সো গাইজ, পুরা বৰষুণ দিলে, এতিয়া অকণ বৰষুণ ৰৈছে। গুৱাহাটী টি গ'লো গাইজ, মানে প্ৰায় 3 কিলোমিটাৰ ৰাস্তা বৰষুণতে টিপিছোঁ আমি। এতিয়া গুৱাহাটী টি গ'লো গাইজ, লণ্ডা বেলেগ হৈ গ'ল পুৰা। চ' আজি এইটো ভিডিঅ'ত মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ, মানে মই গিবন গৈছিলোঁ শান্তনুৰ লগত। চ' এইটো ভিডিঅ' আপোনালোকৰ আজি শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ, চাওক লাষ্টলৈকে চাব। মানে বহুত কষ্ট হ'ব আজি ভিডিঅ'টোত, মানে বৰষুণ চৰষুণ দি পূৰা তিতি মেলি গৈছিলোঁ আমি। চ' ইন্ট্ৰ'টো তেতিয়া মাৰিবলৈ পাহৰিলোঁ মানে, চ' এতিয়া মাৰি দিছোঁ। আপোনালোকে চাওক লাষ্টলৈকে চাব ভিডিঅ'টো, বহুত এটা মানে হেভি ভিডিঅ' আৰু কষ্ট মানে পূৰা নেক্সট লেভেল হৈছে। চ' লাষ্টলৈকে চাই থাকক, লাষ্টলৈকে চাব ভিডিঅ'টো। আৰু কেনেকুৱা পায় কমেণ্ট এটা কৰিব, কমেণ্ট নকৰে বাৰু, তেওঁ বুলিও লাইক এটা কৰি দিব আৰু চেনেলটোক সাবস্ক্রাইব করে দিব। সো আজি তেনে ভিডিওটো আমি আরম্ভ করো, আগবাইব নোৱা মানে এটা এখন আমার শান্তনু নিঞ্জা ইস্তু কাল পার্কিং করে দেওয়া হয়েছে ধুনিয়াকে। হেলো গোটে গা সাথে দি গল গাইস, গাইস বরকুন অকমান তো আইসো, এটা দোকান এখন গৈছো ধুনিয়াকে। তা বরকুন হলে আগবাহিম, রাস্তাও বেয়া বরকুন দিলে পুরা দে। এটা অকন বরকুন রয়েছে, গুয়াহাটী দি গলো গাইস, মানে প্রায় 3 কিলোমিটাৰ রাস্তা বরকুণতে দেখিছোঁ আমি। এতিয়া আহি পিনে আমি পাই গলো এই যাদবগড় রাস্তাটো, ইউ চক কেনেকুৱা চালিয়া এটা চালিয়া। আমি এখন এতিয়া বজাৰত আহি ৰৈ দিলোঁ, ধুনীয়া বজাৰ নহয় মানে, এখন একো নাই বাচিলে টিপিবলৈ, চব বাচিলে, চব টিপিলে, একোৱে বগা বগা দেখিছিল পানী পৰি চেপি দিওঁ চোলাটো। বৰষুণ ৰোৱা নাম লোৱা নাই এতিয়া, পলিথিন এটা বিচাৰ পলিথিনৰ, এতিয়া আমি আকৌ জীৱন পাহে ৰুমগৈ আকৌ দেই, কাপোৰ চাপোৰ দি গ'ল, ইমান কষ্ট কৰিছোঁ, 1 কেছত কেবাছ লাগে মোক। এতিয়ালৈকে প্ৰায় 2টা ষ্টপ ল'লোঁ আমি, এইটো ষ্টপত থাকে পামগৈ, বৰষুণ ঘূৰা দিছে গাইজ, কষ্ট কৰিছোঁ গাইজ, মই নাই নবনাওঁ নেকি, মানে বৰষুণ যাক দিলে ভিউটো ভাল হয় কিন্তু কষ্ট হৈছে গাইজ। গাইজ ঠাণ্ডা ঠাণ্ডা কথা চাহ বাগান, চাহ বাগান এতিয়া পামগৈ বিক্ৰীও নাই। লাডাখৰ ফিল পুৰা কিমান দূৰ খেলা আৰু বেছি টাইম নাই, আমি পাই যামগে। ভিউ চব কেনেকুৱা চালিয়া, আপোনালোকক আহিব দুৱাৰত থকাব, খালি বৰষুণত নাহিব, বৰষুণত নাহিব, ৰ'বলৈ জেগা নাই, নহ'লে আমি 5টাই গৈছে আজি, ৰ'বলৈ জেগা নাই মানে। ডিম্পু দাগতে বতৰটো মহিলাৰ দৰে হৈ গ'ল আজি, জীৱন পাই লওঁগে, তাৰপৰা মই লগ পাইছোঁ, বেছি দীঘল নকৰোঁ, ৰাস্তা মই দেখাওঁ, কিন্তু নদেখাওঁ বুলি ভাবিলেও নহ'ব, মানে ভিউজটো ধুনীয়া ধুনীয়া পাইছোঁ দেখুৱাব লাগিব, ভিউজ নহয় ভিউটো ধুনীয়া ধুনীয়া পাইছোঁ দেখুৱাব লাগিব ন, আগত কপা গৈ আছে আমাৰ গাড়ী চিলি পকা।
গাইজ বতৰৰ কি মহিমা চকচোন আপোনালোকে, মানে অলপ আগত কিমান বৰষুণ দি আছিলে, প্ৰায় আপোনাৰ 200 মিটাৰমান আগত এনেকুৱাই বৰষুণ দি আছিলে, আমি আহিবই পৰা নাছিলোঁ। কিন্তু চক অসমৰ এয়াই মানে অসম, খন্তেকতে বতৰ চেঞ্জ হৈ গ'ল, এক টোপাল বৰষুণ নাই চক ইয়াত। প্ৰায় 2 মিনিট আগলৈকে পূৰা বৰষুণ দি আছিলে, কিন্তু ইয়াত এতিয়া এক টোপালো বৰষুণ নাই। দিছ ইজ আছাম। চ' এতিয়া আমি পামগৈ আৰু, বেছি দূৰ নাই, পাই লওঁগৈ, লগ পাই আছোঁ। এতিয়া আমি আহি পেলাই ইয়াক জীৱন পাই গ'লোঁ। বল সোমাই যোৱা ক্লিপ অকণ দিবি, চলাই যাওঁ। দেখিছে ভাবি ৰাস্তা পৰিলোঁ, হা অলপ আগৰ পৰা আহিম, হা অঁ কাক যান, হা পাওঁ পাওঁ আগতে আহিছোঁ, অঁ নাই বেছি দূৰ নাযাওঁ আহিম, হা। চ' গাইজ দাদা মানে আমাক পুৰা ফৰেষ্টে বেড নিউজ দিলে, ফৰেষ্টাৰ এইটো নে লোকেল, এইটো লোকেল নে ফৰেষ্টাৰ, এইটো ইয়াত বোলে গড় আছে, এতিয়া বোলে এটা উদন্ত গড় বোলে ঘূৰি ফুৰিছে, কি হয় ঠিক নাই, হয়তো আজি কেপচাৰ কৰি দিব মই গড়টো, মোক আগত মানুহ গৈ আছে কোনাই, আমি সিমানটো যোৱালৈকে যাম, কৰিলোঁ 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 দিবি নে, এইটো মোক দিবি নে কি, এইটো অ'কে ভয় লাগিছে অকমান, একো নাই, মৰিলেও এনেও মৰিম, তেনেও মৰিম। Strong and fake a smile until I look away, but I've known you too long, it hurts to watch your blue eyes fade to gray as you guys pura mane habi maje maje pray etia 3 km mane ahilu ki kiba rail crossing to bile jam bole koi ase take puage nai hera thik bolo so ami aje ebo gosbu sok na ki manu khoko eta mane pura gibon bandor kane famous mane ৱৰ্ল্ডৰ মানে অকল গিবন বান্দৰটো মানে এইখন হাবিতে পায়, সেইকাৰণে এখন পৰা ৰিজাৰ্ভ কৰি থোৱা আছে ফৰেষ্টখন। কিন্তু আজি আমি গিবন বান্দৰ নেদেখিম চাগে, সেইটো ৰাতিপুৱা টাইমত ওলাই বোলে খুব বান্দৰ, আমি একোৱে নেদেখোঁ, যি হৈছে হৈ থাকক, কি হয় ঠিক নাই, গছ গছ আপোনাৰ কি চালি আছে আজি গোটেই মত মুখখন উলিয়াইছোঁ, আৰু আমি তাত ক্ৰছিংটো পালোহি, আহি পেলাই চামনে ক্ৰছিঙহে মোরে তো সকলে সোয়া ঘনে ঘনে পাইসা জানো মোর মন তোমারে লিহিরি মনরে বাতরি ও মানতে পালু গম হসাই ভাল পুয়া তবু খন্দে হয় গাইস দেখি তো না জীবন আহি বানর দেখ গলো সে জীবন নহয় থাকে রে দীঘল বানৰটো, খালি মোৰ মোবাইলৰ কেমেৰা ভাল নহয় ইমান, চক এইটো গিবনে নিব হয় চাগে, গিবনে বুলি ধৰি ল'ব ফোন লাগে, কিবা এটা হয় আৰু দেখিলোঁ বান্দৰটো ওচৰ পৰা দেখাম নহ'ব কিবা এটা, হেৰিটো দেখিছে নেকি, কিবা এটা হয় আৰু গিবনেকে ধৰিলোঁ, আমি ধৰি ল'লোঁ গিবন বুলি, কিবা এটা হয় মানে সেইটো লাজুকী বান্দৰটো হ'লা, লাজুকী বান্দৰ গিবন নহয়, দেখি থাকে কিবা এটা দেখিলোঁ আমাৰ সাৰ্থক হৈ গ'ল, নেক্সট দীঘল বান্দৰটো মানে এইখন গোটেই হাবিখন বান্দৰৰ কাৰণে ফেমাছ হয়, খালি মোৰ কেমেৰা ভাল নহয় এতিয়া, সেইটো গছত বহি আছে। চ' গাইজ এইখিনি পাই আহি পাই গ'লোহি, আমি আগতে এইটো অভিভাৱক দেখুৱাইছিলোঁ আগতে এফালে ৰেল ক্ৰছিংটো, এইটো বেছি দেৰিলৈকে বেছি দেখুৱাই নাথাকোঁ কাৰণ আগতে ব্লগত দেখুৱাইছিলোঁ, সেই হাবিখন দেখুৱাই নাছিলোঁ কাৰণে ভাবিলোঁ দেখুৱাই দিওঁ বুলি, ৰেল ক্ৰছিং ক্ৰছিং ন ৰেল ট্ৰেক মানে, এইফালে আছে লাহিং ষ্টেচন, এইফালে আছে মৰিয়নি, আজি ভিডিঅ'টো এইখিনি সামৰিম, এতিয়া লগ পাম বেলেগ এটা ভিডিঅ' সৈতে, তেতিয়ালৈকে টিল দেন টাটা, বাই বাই।